মই মুহূৰ্তত উপস্থিত আছোঁ বাগবৰ ৰাজহচক্ৰৰ অন্তৰ্গত চিতুলি চিতুলিত আৰু চিতুলিৰ পথাৰত দেখিবলৈ পোৱা গৈছে এই সময়ত খেতিয়কে আৰম্ভ কৰিছে ইৰি খেতি। মই দৃশ্যাংশ দেখুৱাবলৈ মোৰ সতীৰ্থক আমাৰ প্ৰশ্নক অনুৰোধ কৰিম যে এইদৰে একাংশই ভূঁই ৰুই আছে আৰু একাংশই বিভিন্ন ধৰণৰ কাম কৰি আছে আৰু ইতিমধ্যে আৰম্ভ হৈছে এই বৃহত্তৰ অঞ্চলটোত এৰি খেতিৰ কাম। এৰি খেতি কৰি আছে আৰু বিভিন্নজনে এইদৰে ভূঁই ৰোৱাত ব্যস্ত হৈ আছে আৰু আমি ইয়াৰে খেতিয়ক আছে, আমি তেওঁৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম আৰু তেওঁলোকে কিমান বিঘা খেতি কৰে আৰু তেওঁলোকৰ খেতি বৰ্তমান অৱস্থা কেনেকুৱা আৰু তেওঁলোকৰ যি সাৰ পানী যোগান ধৰিব লাগে তেওঁলোকে কেনেকৈ যোগান ধৰে আমি মই বিশেষ কথা এজন খেতিয়ক আছে মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। দাদা কি নাম আছিল আপোনাৰ? আমাৰ নাম গিয়াছুদ্দিন, গাঁও চিতুলি। আপুনি কিমান বিঘা খেতি কৰিছে? আমি আঢ়াই বিঘামান খেতি কৰিছোঁ। ইৰি খেতি আঢ়াই বিঘা কৰিছে? ইৰি খেতি আঢ়াই বিঘা ইৰি খেতি কৰিছে। আৰু কিবা কিবা খেতি কৰে আপুনি? আৰু আলু আলু খেতি কৰিছোঁ তিনি বিঘামান। এনেই বেলেগ কিবা কাম আছে না কেৱল খেতি বাতিয়ে? আপোনাৰ খেতি বাতিয়ে কৰোঁ, সম্পূৰ্ণ খেতি বাতি সম্পূৰ্ণ। পৰিয়ালত কেইজন মানুহ আছে? পৰিয়ালত দহজনমান আছে আৰু। চলে খেতি বাতি কৰি? খেতি বাতি কৰিয়ে চলে, আমাৰ চলিব পৰা যায়, চলিব পৰা যায় কোনো ৰকম। আৰু বাকী এই এই যে আপোনালোকে ভূঁই ৰুই আছে এতিয়া বহুত আগে ভাগে ৰুই আছে, পানী হয় বহুত ন? পানী হয়, পানী হয়। মোটামুটি চাৰিমাহ পিছত পানী হৈ যাব? চাৰিমাহ আগতে হয় নেকি? চাৰিমাহ আগতে হ'ব, আগে আগে যিকোনো প্ৰকাৰে কাটিব লাগিব, কাটিব লাগিব। প্ৰথম অৱস্থাত আপোনালোকে হাল মাৰে? হাল মাৰোঁ। এক বিঘা হাল মাৰোঁতে ট্ৰেক্টৰত কিমান লয় বৰ্তমান? এক বিঘাত 1900 লয়। এক বিঘাত হাল মাৰিব লাগে দুবাৰ। দুবাৰকৈ হাল? একবাৰ হাল মাৰি মানে মাটিটো শুকাই থৈ শুকাই দিছিলোঁ আৰু পানী দিয়াৰ পিছত হাল মাৰিছোঁ। পানীবিলাক আপোনালোকে এই মেচিনেৰে দি আছে না? মটৰে দি আছোঁ। আৰু বাকী যে কঠীয়াবিলাক দেখা গৈছে, কঠীয়াবিলাক কিমান দিন আগত জ্বালাবিলাক হেৰি কৰিছিল? ডেৰমাহ আগত পেলাইছোঁ। কি ধান এইটো? আমি পেলাইছোঁ 837 আৰু লাল গংগা আৰু মাইকো। এক বিঘা জাগাত এতিয়া কিমানটা হাজিৰা লাগে ৰুওঁতে? মোটামুটি মোটামুটি তিনিটা লাগে হাজিৰা সম্পূৰ্ণ। আৰু বাকী আপোনাৰ এনেই সাৰ কিমান কেজি দিছে? সাৰ বৰ্তমানত মই 10 কেজি মান DOP দি বুনি আছোঁ। তাৰপিছত পটাছ নিদিওঁ আমি, এতিয়া ইউৰিয়া নিদিয়ে নেকি? ইউৰিয়া নিদিওঁ, শেষত দিব। শেষত মানে 15 কেজি ইউৰিয়া আৰু 1 পেকেট ফাটাৰিয়া আৰু 1 পেকেট চাপোলাজাৰ দি মানে শেষ কৰিম আমি। আৰু আপোনালোকৰ মোটামুটি এই গোটেইখিনি বস্তু হাল মাৰাৰ পৰা আৰম্ভ কৰি একেবাৰে খেতি ধান চপোৱালৈকে এক বিঘা জেগাত কিমান টকা খৰচ আপোনালোকৰ? 9000-10000 মান যায়। কিমান যদি ধান হয় তেতিয়াহ'লে কিমান মোন পায়? 30-32-35 ইমানকৈ হয়। 32-35 মোটামুটি কিছু পৰিমাণে লাভ হয় আৰু? অলপ লাভ হয়, অলপ লাভ হয়। এতিয়া খেতি কৰা মানুহ যেতিয়া কৰিবতো লাগিব, কৰিব লাগে, খাব লাগে আৰু সেইকাৰণে কৰি আছোঁ। সিমান লাভ নহয় আৰু, এতিয়া বৰ্তমান পৰিশ্ৰম লৈ আৰু কামলা জামলা লৈ আৰু ইমান সিমান লাভ নাথাকে। মানুহ হিচাপে কৰিব লাগে বাধ্য, খাব লাগে যদি সেইকাৰণে কৰি আছোঁ। এতিয়া আপোনালোকৰ এই বৰ্তমান ৰাসায়নিক সাৰৰ যথেষ্ট নাটনি, আপুনি DOP কিমান কি কিনিছে? DOP 35 টকা। 35 টকা আচলতে বজাৰ মূল্যটো কম হ'ব লাগিছিল, কম হ'ব লাগিছিল। বেছি কিয় লৈ তোলে কাৰণ কি? সেইটো নাজানো আৰু। দোকানী কেতিয়াবা সুধিছে না ইমান দাম কিয় লয়? দোকানীয়ে কয় যে আমাৰ বেলেগৰ পৰা আমাৰ পৰা বেলেগ ইয়ে গুৰৰ পৰা ৰাখি দিয়ে, আমি কি কৰিম? তাৰমানে তেওঁলোকৰ পৰা হোলচেলাৰ নে তেওঁলোকৰ? আপুনি সাৰবিলাক ক'ৰ পৰা কিনিছে? আমি এই আমাৰ চেণ্টাৰৰ চাৰিআলিৰ পৰাই কিনিছোঁ, আপোনাৰ সিং চাৰিআলি। কি নাম তেওঁৰ? শহীদুল। শহীদুলৰ পৰা ইউৰিয়া কিমানকৈ লয় বৰ্তমান জানে না? ইউৰিয়াটো আমি কিনা নাই, DOP কিনাইছোঁ। আচলতে বৰ্তমান যিহেতু সাৰৰ দাম খেতিয়কৰ কাৰণে কম হ'ব লাগিছিল, তেনে সময়ত ইমান যে সাৰৰ দাম বৃদ্ধি পাইছে, এই ক্ষেত্ৰত কোনে আচলতে দায়ী? কোন চৰকাৰ না বেলেগ কোনোবা দায়ী বুলি ক'ব বিচাৰে? সেইটো আমি আৰু কি ক'ম আৰু নাজানো। সেইটো কি কি বিচাৰে চৰকাৰৰ ওচৰত এতিয়া? কমোৱা বিচাৰে না এনেকৈ থাকিলে ভাল হয়? কম হ'লেতো আমাৰ ভাল, কম হোৱাটোৱে বিচাৰোঁ আমি। চৰকাৰক কি আহ্বান জনাব এতিয়া? চৰকাৰক আমি আহ্বান জনাওঁ যে আমাৰ খেতি কৰাৰ কাৰণে সাৰৰ মূল্যবিলাক কমাই দিব লাগে, সেইটোৱে আমি কৰি আছোঁ। পেকেটত কিমান দাম আছে লেখা আপুনি জানে না? পেকেটত লেখা আমি নাজানো, অলপ 2 বিঘামান কৰিছোঁ আৰু 20 কেজিমান DOP আনিছোঁ আৰু পেকেটত। ইউৰিয়া সাৰৰ পেকেটত দেখা গৈছে যে মাত্ৰ 266 টকা, প্ৰায় 300 টকা এক পেকেটৰ দাম, কিন্তু তাত লৈ আছে 500-550 টকা। এইটোতো ঠিক হোৱা নাই আচলতে, আচলতে ঠিক হোৱা নাই, এম আৰ পিৰ ল'ব লাগে আচলতে। ইয়াৰ মধ্যভোগী কোনোবা মানুহৰ কাৰণে আচলতে এনেকুৱা হৈছে বুলি ভাবিব পৰা যায় নেকি? আমাৰ ইয়াতে সাৰবিলাক আহি সিমান নাপায় আৰু বেলেগে সকলোৰে লাগে, ক্ৰাইচিছ বেছি।
আছিল এজন খেতিয়কৰ মন্তব্য। আমি খেতিয়কৰ পৰা এৰি খেতি কেনেকৈ কৰিব লাগে, একেবাৰে হালমৰৰ পৰা আৰম্ভ কৰি ভূই ৰোৱাৰ পৰা ধান চপোৱালৈকে আমি গোটেইখিনি কথা তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিলোঁ। কিন্তু তেখেতে দুৰ্ভাগ্যবশতঃ জনাইছে যে আচলতে যিমানখিনি খৰচ হয় সম্পূৰ্ণৰূপে তেওঁৰ ক'বলৈ হ'লে সিমানখিনি খৰচ মানে ইমান এটা লাভ নহয়। কিন্তু খেতি কৰা মানুহ যিহেতু সেইকাৰণে তেওঁ এই বাধ্য হৈ কৰিব লাগে বুলি তেওঁ মন্তব্য কৰিছে। আৰু ইয়াৰ লগে লগে আৰু এটা কথা স্পষ্টকৈ তেওঁ কৈছে যে যি সময়ত আচলতে সাৰ লাগে, যথেষ্ট ৰাসায়নিক সাৰ লাগে আৰু ৰাসায়নিক সাৰৰ কৃত্ৰিম নাটনি হোৱাৰ বাবে যথেষ্ট দামেৰে তেওঁলোকে কিনিব আছে। আজি ডি এ পি কিনিছে তেওঁ পাৰ কেজি 35 টকা, এক কুইণ্টলৰ দাম 35 টকা। তেনেকুৱা সময়ত তেওঁ হতাশাত ভুগিছে যে যথেষ্ট দাম বৃদ্ধি হৈছে। ঠিক তেনেকুৱা ধৰণৰ এটা সময়ত তেওঁ ইউৰিয়া কিনিব লগা হ'ব পাৰে। গতিকে এতিয়া প্ৰশ্ন উত্থাপিত হৈছে যে চৰকাৰে যিসকল ৰাসায়নিক সাৰৰ ব্যৱসায়ী তেওঁলোকক নাকি লগাব পৰা নাই নেকি? কাৰণ যি সময়ত চৰকাৰৰ ফালৰ পৰা সুবিধা দিব লাগিছিল কৃষকসকলক, তেওঁ সময়ত সুবিধা দিয়া পৰিলক্ষিত হোৱা নাই। আৰু তেওঁ চৰকাৰক এইখিনিতে আহ্বান জনাইছে যাতে তেওঁলোকৰ এই সাৰৰ মূল্যবৃদ্ধি তেওঁলোকে যাতে চৰকাৰৰ ফালৰ পৰা কমাই দিয়ে, এই আহ্বান তেওঁলোকে ৰাখিছে। আৰু পৰৱৰ্তী সময়ত এই ক্ষেত্ৰত চৰকাৰ বা প্ৰশাসনে বা বিভাগীয় কৰ্তৃপক্ষে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেই সময়তহে লক্ষণীয় হ'ব।